হয় এনেকুৱা আমি জংঘলত যোৱাৰ লগে লগে আচলতে সেইখন বনৰীয়া জীৱ জন্তু ঘৰ এখনতহে আমি প্ৰৱেশ কৰোঁ আৰু সেই যিটো পথ বনোৱা থাকে বা আমি পথৰ ওপৰতে যাওঁ সেইটো আচলতে আমাৰ পথ বুলি ক'লে ভুল হ'ব, সেইটো জীৱ জন্তু অহা যোৱা কৰাৰ পথ। আমি যদি চাওঁ হাতীৰ ভিতৰত যিটো মখনা বা দঁতালটোৱে অকলশৰীয়া থাকে আৰু অকলশৰীয়া থকা হাতীখিনি সাধাৰণতে অকণমান ছেফ ডিষ্টেঞ্চৰ পৰা চোৱাটোৱেই ভাল আৰু অলপ ডিষ্টেঞ্চৰ পৰা আমি মেইনটেইন কৰাটোৱেই ভাল, কাৰণ হাতী খোলা বুলি কওঁ মিটিঙৰ সময় অহাৰ লগে লগে আৰু এই দঁতাল বা মখনা হাতীখিনি নিজৰ মন মৰ্জিত চলা জন্তু, ছ'চিয়েল এনিমেল হয় যদিও মানে নিজৰ মন মৰ্জিত চলে, গতিকে এই দঁতাল বা মখনা হাতীখিনি অহা যোৱা কৰা যিটো গহীন গম্ভীৰ ৰূপ সেইটো জংঘলৰ ভিতৰত প্ৰত্যক্ষ কৰাটো অতি সৌভাগ্য আৰু অতি আনন্দদায়ক। এনেকুৱা আমি জংঘলত যোৱাৰ লগে লগে আচলতে সেইখন বনৰীয়া জীৱ জন্তু ঘৰ এখনতহে আমি প্ৰৱেশ কৰোঁ আৰু সেই যিটো পথ বনোৱা থাকে বা আমি পথৰ ওপৰতে যাওঁ সেইটো আচলতে আমাৰ পথ বুলি ক'লে ভুল হ'ব, সেইটো জীৱ জন্তু অহা যোৱা কৰাৰ পথ। আমি যদি চাওঁ হাতীৰ ভিতৰত যিটো মখনা বা দঁতালটোৱে অকলশৰীয়া থাকে আৰু অকলশৰীয়া থকা হাতীখিনি সাধাৰণতে অকণমান ছেফ ডিষ্টেঞ্চৰ পৰা চোৱাটোৱেই ভাল আৰু অলপ ডিষ্টেঞ্চৰ পৰা আমি মেইনটেইন কৰাটোৱেই ভাল, কাৰণ হাতী খোলা বুলি কওঁ মিটিঙৰ সময় অহাৰ লগে লগে আৰু এই দঁতাল বা মখনা হাতীখিনি নিজৰ মন মৰ্জিত চলা জন্তু, ছ'চিয়েল এনিমেল হয় যদিও মানে নিজৰ মন মৰ্জিত চলে, গতিকে এই দঁতাল বা মখনা হাতীখিনি অহা যোৱা কৰা যিটো গহীন গম্ভীৰ ৰূপ সেইটো জংঘলৰ ভিতৰত প্ৰত্যক্ষ কৰাটো অতি সৌভাগ্য আৰু অতি আনন্দদায়ক। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।